time. मैं संगीता वेलकम टू माय न्यू चैनल संगीतास किचन आज मैं बनाब लैसू कांधुली मासर कोफ्ता एटा नतुन स्टाइल आपना लोकर जदि रेसिपी तो चाय भाल पाए लाइक शेयर कमेंट करिबो आरो आमार चैनल तो सब्सक्राइब करिबो आरो काखत थाका बेल आइकन तो दबाई दिबो तेतिया आमार नतुन नतुन रेसिपीबूर आपडेट पाई थाकिबो मासर कोफ्तार बाबे प्रयोजन हुआ बस्तुबूर आहकसुन कि लगे चाह एटा डांगर साइजर नहरु लागिबो एटुकुरा डांगर आदा लागिबो अलग पियाजर पात लागिबो तीनिटा डांगर साइजर पियाज काटि लबो अलग धनिया पात लागिबो केटामान केसा जलकिया लागिबो অলপ আধা চামচ হালধি গুড়ি লাগিব আৰু সোৱাদ অনুসৰি নিমখ লাগিব মই এইখিনি সামগ্ৰী তিনিটা মাছৰ কাৰণেহে ইউজ কৰিছোঁ আপোনালোকে যদি তাতকৈ কম বনায় সামগ্ৰীবোৰ অলপ কমকৈ ল'লেও হ'ব যিহেতু আমি কান্ধুলি মাছৰ কোপ্তা বনাম আমাক কান্ধুলি মাছটো প্ৰয়োজন হ'ব চ' কান্ধুলি মাছটো এইটো অলপ ডাঙৰ চাইজৰ হ'লে ভাল হয় আপোনালোকে কান্ধুলি মাছটো দুইফালে এনেকৈ ভালদৰে চাফা কৰি ল'ব আৰু কান্ধুলি মাছৰ মূৰটো এনেকৈ আঁতৰাই দিব মূৰটো আঁতৰাই দিব মই এই দুটাৰ মূৰটো আঁতৰাই ল'ম মাছৰ মূৰ তিনিটা এনেকৈ আমি আঁতৰাই ল'লোঁ এতিয়া আমি আপোনাৰ এইটো বস্তু পটাত খুন্দিব লাগিব পটাত খুন্দি ইয়াৰ ছালটো আঁতৰাব লাগিব আৰু ভিতৰৰ যিখিনি মাছৰ মঙ আছে সেই মঙখিনি আমি মাছৰ মহ কাইট এইবোৰ আমি আঁতৰাই ল'ব লাগিব আৰু ছালটো আমি বেলেগ কৰি ল'ব লাগিব চাওক কেনেকুৱাকৈ আপোনালোকে আঁতৰাব এনেকুৱা কটাৰ বুটটো লৈ লাহে লাহে মাছটোৰ ওপৰত এনেকৈ খুন্দি দিব এনেকৈ অলপ লাহে লাহে জোৰেকৈ কৰিলে গোটেই ছালটো এৰাই যাব পাৰে আপোনালোকে লাহে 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 মাৰি থাকিব চাব মহটো বেলেগ হৈ গ'ল আৰু কাটাটো লগতে বেলেগ কৰি দিব লাগিব আমি লাহে লাহে মাৰি দিওঁতে এয়া এনেকুৱাকৈ আপোনালোকে ইয়াত এনেকৈ আঙুলিটো লাহেকৈ সুমিয়াই দিব আৰু লাহেকৈ এনেকৈ হাতেদি আঙুলি দি অকণমান অকণমান টানি দিব চাওক মাছৰ ছালটো বেলেগ হৈ গৈছে আৰু এইখিনি বেলেগ হৈ গৈছে আমি মাছৰ এনেকৈ কাটাটো বেলেগ কৰি ল'ব লাগিব বেলেগ কৰি লোৱাৰ পিছত এনেকুৱা ছালটো এনেকৈ আমি বেলেগ কৰি দিব লাগিব আৰু মাছৰ যিখিনি মঙখিনি আছে মঙখিনি আমি বেলেগ কৰি দিম আৰু কাটাটো বেলেগ কৰি দিম এয়া চাওক আমি এনেদৰে স্কি মানে ছালটো বেলেগ কৰি ল'লোঁ মঙখিনি উলিয়াই ল'লোঁ এইখিনি মঙখিনি তিনিটা মাছৰ মঙ ইমানখিনি আৰু কাটাখিনি আমি এনেদৰে বেলেগ কৰি ল'লোঁ এনেদৰে আমি মাছৰ পৰা কাটাখিনি মঙখিনি বেলেগ কৰি ল'লোঁ আৰু কাটাখিনি বেলেগ কৰি ল'লোঁ স্কিনটো বেলেগ কৰি ল'লোঁ ছালটো এতিয়া আমি এইখিনি মাছখিনি অলপ মঙখিনি পিচি ল'ম এনেদৰে অলপ পিচি ল'ম যাতে মঙখিনি অলপ মিলি যায় এয়া মই এনেদৰে মঙখিনি পিচি ল'লোঁ পিচি লওক মই পটাত পিচিছোঁ আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো পিচিব পাৰে তাৰপৰা এয়া মই আদা নহৰুখিনি পেষ্ট কৰি ল'লোঁ জলকীয়াখিনি পিচি ল'লোঁ আৰু পিঁয়াজখিনি পেষ্ট কৰি ল'লোঁ বাকী এতিয়া আমি গোটেই সামগ্ৰীখিনি মই লগতে মিক্স কৰিম এতিয়া এয়া মছলাখিনি মিক্স কৰা হৈ গ'ল এতিয়া মই মঙখিনি ইয়াতে লগতে মিক্স কৰি দিম এইখিনিৰ লগত এনেকৈ সানি ল'ম
ভালদৰে হানি লব যাতে নিমখ মছলা হালধি জি দিছো আৰু গোটেইবিলাক একেলগত মিক্স হৈ যায় ভালদৰে আমি মিক্স কৰি ললো গোটেই সামগ্ৰীখিনি এতিয়া আমি লাহে লাহে এইটো স্কিনটো আমি বাকলি যে ওপৰৰ স্কিনটো এৰাই থৈছিলোঁ বেলেগ কৰি থৈছিলোঁ এইটোৰ ওপৰত এতিয়া আমি এয়া এনেকুৱাকৈ দি দিম দি কিনি আমি অলপ এনেকুৱা হাতেদি মেলি দিম যাতে গোটেই মাছটোত গাটোত লাগি যায় চাওক আমি কিদৰে মাছটো এনেকুৱাকৈ মেলি দিলোঁ হৈ গ'ল আমি এইটো হৈ গ'ল তাৰপিছত আপোনালোকে এনেকৈ ছাইডত স্কিনটো ধৰিব ধৰি লাহে লাহে একেবাৰে লাহে লাহে এনেকুৱা অলপ ফ'ল্ড কৰি দিব এই দেখিছেনে দেখিছেনে এই হাতেদি অকণমান ফ'ল্ড কৰি দিব এই মই এনেদৰে এতিয়া বাকীকেইটাও বনাই লওঁ এই আমি গোটেইকেইটা এনেদৰে ভৰাই ল'লোঁ ভিতৰত এতিয়া আমি ইয়াতে ডাঙৰ চামুচেৰে মই 2 চামুচ মিঠাতেল দিছোঁ মিঠাতেলখিনি ভালকৈ গৰম কৰি ল'ব আপোনালোকে ইচ্ছা কৰিলে টাৱাত নহয় কেৰাহীটো বনাব পাৰিব মই টাৱাত বনাইছোঁ লাহেকৈ আপোনালোকে একদম লাহেকৈ উঠাব নহ'লে ভাঙি যাব চান্স থাকে লাহেকৈ আৰু খুব বেছি জুইত নাভাজিব অলপ কমাই যাব আৰু লাহে লাহে ভিতৰৰ গোটেই বস্তুখিনি সিজিব পাৰে লাহে লাহে সেইকেইটা এনেদৰে ভাজি ল'ম চাওক এনেদৰে মই একদম গেছৰ ফ্লেমটো কমাই থৈছোঁ এনেদৰে চাওক লাহে লাহে একেবাৰে লাহে লাহে আপোনালোকে খাব পিঠি পিঠিৰ যে অকণমান অৱস্থা হয় আপোনালোকে লাহেকৈ লুটাই দিব চাব খুব লাহে লাহে কৰিব লাগিব নহ'লে ভাঙি যাব চান্স থাকে লাহে লাহেকৈ একেবাৰে লাহে লাহে মিলি দিয়ে তাৰপিছত আপোনাৰ 10 বা 15 মিনিট আপোনালোকে এনেকৈ শ্ল' ফ্লেমত থৈ দিব তাৰপিছত খাবৰ কাৰণে দেৰি হৈ যায় এয়া চাওক 15 মিনিট ভজাৰ পিছত এনেদৰে ৰং অহাৰ পিছত আপোনালোকে লাহেকৈ খাবৰ বাবে ৰেডি হ'ব এয়া চাওক 15 মিনিট ভজাৰ পিছত এনেদৰে খাবৰ বাবে ৰেডি হ'ব এয়া চাব এইটো খাবৰ বাবে এতিয়া ৰেডি হৈ গ'ল আৰু আশা কৰিছোঁ আপোনালোকে এবাৰ ঘৰত বনাই ট্ৰাই কৰি চাব আৰু খাবলৈ খুবেই ভাল হয় আৰু এইটো মোৰ মাৰ ৰেচিপি হয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ধন্যবাদ নমস্কাৰ